দেখিছে কিমান প্ৰকাণ্ড এটা হাঁহ এইটো আমাৰ শদিয়াত মানে গাঁৱৰ প্ৰথমৰ লাইফত দেখিছে এনেকুৱা কিং কুকুৰা কৰা হাঁহটো চাওক কি ভয়ংকৰ কুকুৰা খাই থাকোঁতে মাৰি পেলোৱা হ'ল ডেইলি কুকুৰা কেনেকৈ হেৰাই বুলি ভয় হ'বতে সদায় ই মানে কুকুৰা মাৰ কুকুৰা এতিয়া সৰু সৰু পোৱালিবিলাক খাই পেলাই আজি ফাণ্ডত পৰিল আৰু ঝুলরে মাত মুখ ওপর ডা আছে কি হয় কি কবা কি কবা হ্যাঁ।